লৰাখিনি এনসিসিৰ নেকি ডাঙৰ লৰাখিনি এনসিসি হয় কি আৰু এতিয়া আমি যাম প্ৰেক্টিচ খতম হৈ গ'ল যাম ঘৰত মানে খোজবোৰ ভনীকে ল'ব আহিছোঁ ৰশ্মিক এতিয়া লৈ পিনে আমি যাম আৰু ঘৰত স্কুটিবিলাকেই তাতে থৈ দিছোঁ এইটো এখন এখন ফিল্ড হয় আনকালে বিকেবি ফিল্ডত হয় প্ৰেক্টিচ বিকেবি ফিল্ডত হয় আজি বিকেবি ফিল্ডত হোৱা নাই আজি হৈছে এখন ইয়াতে মমল ফেষ্টিভেল পাতিছিলে ন ইয়াতে হৈছে আজি